Hello guys, Digitech welcome জনাইছো। আজিৰ ভিডিঅ'টো হ'ব আমাৰ দুটা চলক ৰৈখিক সমীকৰণৰেই মই যেটো কৈছিলো ক্ৰমে এটাৰ পিছত এটা মই অংক সেইবোৰ তোমালোকক শিকাবলৈ যত্ন কৰিম। অনুশীলনী 3.5 ৰ পৰা অংকবিলাক কেনেকুৱা হয় তোমালোকে চোৱা ভালদৰে শিকিব পাৰিব। অনুশীলনী 3.5 ৰ অংকবিলাক এক নম্বৰৰ অংকবিলাক পাৰিবাই সেইখিনি মই অলপ থুলমূলকৈ কৈ দিছো যে কি কৈছে অদ্বিতীয় সমাধান আছে নে কোনো সমাধান নাই না অসীম সংখ্যক সমাধান আছে এই কথাটো উলিয়াব দিছে যে সমীকৰণজোৰৰ অদ্বিতীয় সমাধান আছে মানে মাত্ৰ এটা সমাধান আছে নেকি কোনো সমাধান নাই নেকি না অসীম সংখ্যক সমাধান আছে তেনেকুৱা অংকবোৰ কেনেকৈ কৰিম আমি যিবিলাক সমীকৰণ দিয়া থাকিব এই সমীকৰণৰ পৰা a1 b1 c1 a2 b2 c2 এইকেইটা উলিয়াই ল'ব লাগে এইকেইটা লিখি ল'ব লাগিব লিখি লৈ যদি অদ্বিতীয় সমাধান আছে তেতিয়াহ'লে আমি শৰ্তটো কি পাম কেনেকৈ গম পাম যে অদ্বিতীয় সমাধান আছে যদি a1 by a2 ৰ মান যিমান হ'ব যদি not equal b1 by b2 হয় a1 ক a2 ৰে হৰণ কৰিলে যিমান হ'ব b1 ক b2 ৰে হৰণ কৰিলে যদি সমান নহয় not equal হয় তেতিয়াহ'লে এই জোৰ সমীকৰণৰ অদ্বিতীয় সমাধান আছে মাত্ৰ সমাধান আছে আমি লিখিব পাৰিম অদ্বিতীয় সমাধান দ্বিতীয় আৰু কোনো নাই অদ্বিতীয় সমাধান যদি এক নম্বৰ এই শব্দবিলাক এইটো দুই নম্বৰ হ'ল a1 by a2 equal b1 by b2 not equal c1 by c2 যদি a1 by a2 equal b1 by b2 not equal c1 by c2 হয় এই শর্তটো হয় তেতিয়াহলে আমি লিখিব পাৰিম সমাধান নাই কোনো সমাধান নাই এই শর্তটো আৰু যদি a1 by a2 equal b1 by b2 equal c1 by c2 গোটেই কেইটা সমান হৈ যায় তেতিয়াহলে এই সমীকৰণজোৰৰ কি হ'ব অসীম সংখ্যক সমাধান থাকিব তেন্তে নিশ্চয় এইখিনি শৰ্তৰ পৰা আমি এক নম্বৰৰ অংকবিলাক তোমালোকে কৰিব পাৰিবা এতিয়া a1 কোনটো b1 কোনটো c1 কোনটো মই সেইখিনি অলপমান থুলমূলকৈ কৈ দিছো যে ইয়াত দিয়া আছে কি 2x + y = 5 এটা সমীকৰণ আৰু এটা দিয়া আছে সাপোজ 3x - y 2y এই সমীকৰণ দুটা দিয়া আছে তেতিয়াহলে ইয়াৰ পৰা ইয়াত আমি কি লিখিব পাৰিম ইয়াত a1 a1 হল প্ৰথম সমীকৰণটো এক নম্বৰ সমীকৰণটোৰ x ৰ সহগক কয় a1 মানে 2 b1 কিমান আছে প্ৰথম সমীকৰণ 1 থাকিলে মানে প্ৰথম সমীকৰণটোৰ y ৰ সহগ কিমান আছে ইয়াত এটা 1 আছে মানে +1 b1 হল +1 আৰু c1 কি হ'ব এই ধ্ৰুৱৎপদটো হল এইফালে আনিলে চাব লাগিব এইফালে আনিলৈ চাব লাগিব আছে +5 কিন্তু সমান চিহ্নৰ এইফালে আছে +5 এইফালে আনিলে কি হ'ব -5 সেই কাৰণে c1 হ'ব -5 ঠিক তেনেকৈ দুই নম্বৰ সমীকৰণৰ পৰা আমি a2 লিখিব লাগে 3 b2 লিখিব লাগে y সহগ মানে -2 c2 লিখিব লাগে 6 আছে এখানে আনিলে মাইনাস হ'ব -6 ইকুয়াল কিমান হ'ব 2/3 আৰু b1 by b2 এটো কি হ'ব b1 by b2 1 by -2 তেতিয়া ইয়াৰ পৰা দেখা পালো আমি যে a1 by a2 b1 by b2 not equal এতেকে a1 by a2 not equal b1 by b2 এই শর্তটো আমি এইখিনিৰ পৰা পালো তেতিয়া হলে ক'ব পাৰিম কি এই দুটা সমীকৰণজোৰৰ অদ্বিতীয় সমাধান আছে আমি লিখিব পাৰিম তেতিয়া হলে নিশ্চয় তোমালোকে এইখিনি বুজি পাবা এক নম্বৰৰ অংকবিলাক তোমালোকে কৰিব পাৰিবা মই বুজি যাম দুই নম্বৰৰ ইম্পৰ্টেন্ট যিবিলাক ইম্পৰ্টেন্ট এতিয়া দুইৰ অনুশীলনী 3.5 ৰ 2.1 দুইৰ এক নম্বৰটো মই কৰি দিম ইয়াত দিয়া আছে তোমালোকে প্ৰশ্নটো স্ক্ৰীনত দেখিছা যে a আৰু b ৰ কি মানৰ ক্ষেত্ৰত তলৰ ৰৈখিক সমীকৰণজোৰৰ অসীম সংখ্যক সমাধান থাকিব অসীম সংখ্যক সমাধান থাকিব কি a আৰু b ৰ মান তেতিয়াহলে কিমান হ'ব তাতে x আৰু y ৰ মান আছিল মানবিলাক পাইছিলো আমি ইয়াত হল a আৰু b ৰ মান কি হ'ব যদি এই দুটা সমীকৰণৰ অসীম সংখ্যক সমাধান থাকে তেতিয়াহলে ইয়াৰ পৰা আমি কি লিখিব পাৰিম দিয়া আছে কি এক নম্বৰ সমীকৰণ দিয়া আছে 2x + 3y equal 7 এটো হল এক নম্বৰ দুই নম্বৰটো আছে a - b x plus a plus b y equal 3a plus b
মাইনাছ এইটো হ'ল 2 নম্বৰ ইয়াত আমি কি লিখিম ইয়াত বা ইয়াত a1 ইকুৱেল কিমান আছে লিখি লওঁ a1 হ'ল 1 নম্বৰ সমীকৰণৰ পৰা x ৰ হগ মানে 2 আছে b1 কিমান আছে y হগ 1 নম্বৰ সমীকৰণ দেই y হগ 3 আৰু c1 কিমান আছে 7 এই 7 টো সমান চিহ্ন এইটো সাইডে আনিলে কি হ'ব -7 সেই কাৰণে সমান চিহ্ন এইটো সাইডে লাগে তোমালোকে প্ৰথমতে লৈ আনিবা এটা লাইন লিখি দিবা ইয়াত -7 এইফালে -7 লিখি লও তেনে c1 কিমান হ'ব -7 বাস এতিয়া a2 টুৰ সিৰিজ আহি গলো এতিয়া টুৰ সিৰিজ হলে আমি 2 নম্বৰ সমীকৰণৰ পৰা চাব লাগিব a2 কিমান হ'ব x এৰ হগ a - b যেটো আছে হেতুকে লিখিম আমি দেই b2 কিমান হ'ব y হগ a + b b2 কিমান y হগ a + b আছে আৰু c2 কিমান হ'ব এই বস্তুটো ইফালে আনিলে যেটো হ'ব মানে কি ইফালে আনিলে কি হ'ব মাইনাস চিহ্ন আমি কমন লৈ থওঁ কমন 3a + b - 2 মই এনেকৈ লিখি দিছো তোমালোকে -3a লিখিব পাৰা -b + 2 এনেকৈ লিখিব পাৰো মাইনাস চিহ্নটো মই লিখি দিছো কাৰণ ইফালে আনিলে গোটেইখিনি মাইনাস হৈ যাব সেই কাৰণে c2 হ'ল ইমান যেহেতু অসীম সংখ্যক সমাধান তেতিয়াহ'লে কি লিখিব পাৰিম আমি যে a1 / a2 = b1 / b2 = c1 / c2 যেহেতু অসীম সংখ্যক সমাধান আছে তেন্তে আমাৰ অসীম সংখ্যক সমাধানৰ শৰ্তটো কি আছিল যে a1 / a2 = b1 / b2 = c1 / c2 এইখিনি আছে এইখিনিত আমি পাতি দিম গুটেইখিনি মানবিলাক পাতি দিয়া a1 b1 c1 b2 c2 ৰ মান পাতি দিয়া এইটো কি হ'ব 2 / a - b equal 3 by a plus b equal c1 whole 7 minus 7 আৰু minus 3a plus b minus 2 এইখিনি আছে এইখিনি আমি যেনেকৈ আছে তেনেকৈ পাতিলো ইয়াত চোৱা মাইনাস মাইনাস কেনসেল হৈ আছে নেক্সট টাইমত আমি মাইনাস মাইনাস নিলিখো এতিয়া এইখিনিৰ পৰা কি লিখিব পাৰো কি গম পাম যে এইখিনিৰ সমান এইখিনিৰ সমান আকৌ এইখিনি মানে ই সমান এই দুটা সমান হৈ গ'ল আকৌ এই দুটা সমান হৈ গ'ল তেতিয়াহ'লে এনেকৈ ৰিজাই চাম আমি যে ইয়াৰ লগত ইয়াত লিখিম আৰু এটা লিখিম ইয়াৰ লগত ইয়াত দুটা সমীকৰণ আমি লিখিম তে মই এইখিনি ইয়াৰ ওপৰৰ ফালৰ পৰা মুছি দিছো তোমালোকে লিখি ল'বা ভিডিঅ'টো চাই লৈ ভালদৰে লিখি ল'বা ইয়াৰ পৰা কি লিখিব এটাকে আমি কি লিখিব পাৰিম 2 by a minus b equal এইখিনি 7 by minus minus cancel will 7 by 3a plus b minus এই সমীকৰণটো কি আছে ক্ৰস পূৰণ কৰি দিয়া বজ্ৰপূৰণ কৰি দিয়াৰ লগে এইটো ইফালে আনিলে কি হ'ব 3 2 6 plus 2b minus 2 2 4 equal এইটো ইফালে আনিলে কি হ'ব 7 আৰু এইটো পূৰণ কৰিলে 7a minus 7b এটা 6a আৰু 7a ইফালে আনিলে কি হ'ব আমাৰ হ'ব মাইনাস তেতিয়াহ'লে মাইনাস a হ'ব আৰু আছে মাইনাস 7b ইফালে আনিলে প্লাস 7b মানে কি সমান হ'ব প্লাস 2b সৰি প্লাস 2b আৰু 7b কিমান 9b আৰু থাকিব মাইনাস 4 ইকুৱেল 0 ইফালে গোটেইখিনি 0 হৈ যাব তেতিয়াহ'লে ইয়াত কি পালো আমি যে minus a plus 9b minus 4 equal 0 এইটো হল আমাৰ 1 নম্বৰ সমীকৰণ আমি পালো ইয়াৰ পৰা আমি এটা বস্তু উলিয়াই থওঁ a equal কিমান হ'ব a equal গুটেইখিনি ইফালে লৈ যোৱা যে হ'ব 4 plus 4 হৈ যাব আৰু এইটো হ'ব minus 4 minus 9b আৰু এটা minus a equal ইমান আছিল এতিয়া আমি যদি প্লাস এ লিখি দিও মাইনাস চিহ্নটো এইফালে উঠাই দিও সেইফালে মাইনাস চিহ্ন এটা পূৰণ কৰিব লাগিব হয় ন এইফালে এটা মাইনাস চিহ্ন পূৰণ কৰিলে কি হ'ব এইটো হৈ যাব মাইনাস এইটো হৈ যাব প্লাস মানে আমি এনেকৈ লিখিব পাৰো তে ইয়াৰ পৰা আমি a ইকুৱেল কিমান হয় লিখি থৈছো আমি ইয়াত দেই তাৰ পিছত আমি নেক্সট কৰিম এইটোৰ লগত এইটো লৈ যাম আৰু 3 by a plus b equal 7 by
3a plus b minus 3a plus b minus 2 ইয়াৰ পৰা কি আমি ঠিক এইটোৰ নিচিনাকৈ বজ্ৰ পূৰণ কৰি দিয়া ইয়াৰ লগত এইটো পূৰণ ইয়াৰ লগত এইটো পূৰণ আমি কি কৰিম পূৰণ কৰি দিলোঁ 9a 3b 3 2 6 minus 6 আৰু এইফালে কি হ'ব 7a 7b 7a plus 7b 9a আছে এইফালে আৰু এইফালে 7a এইফালে মাইনাছ হ'ব মানে 2a ঠিক আছে বুজি পাইছা নিশ্চয় 7a এইফালে আনিলে মাইনাছ হৈ যাব 9a এর পৰা a minus b এর পৰা b এর মাইনাছ তোমালোকে জানা এইখিনি 2a এতিয়া 3b আছে প্লাস এইফালে এইটো আনিছিলে মাইনাছ হলে মাইনাছ 4b minus 6 equal 0 এইটো পালো আমি 2a 4b আৰু 6 গোটেই কিটা দুয়েৰে হৰণ কৰিব পাৰি আমি অলপ শর্ট কৰি দিও নকৰিলেও হ'ব ইয়াত a লিখিব পাৰিম minus 2b লিখিব পাৰিম minus 3 equal 0 লিখিব পাৰিম এইটো হৈ গল 2 নম্বৰ ঠিক আছে এইখিনি লেখা বুজি পাইছা নিশ্চয় তাৰ পিছত আমি এই যে 1 নম্বৰ সমীকৰণ আৰু 2 নম্বৰ দুটা সমীকৰণ পালো ইয়াত এই দুটা সমীকৰণক প্ৰতিস্থাপন পদ্ধতি বা অপনয়ন পদ্ধতিত যেনেকৈ হোক তোমালোকে সমাধান কৰি দিলে a b ৰ মান ওলাই যাব এই a b ৰ মান আমি তেনেকৈ ওলাই দিম এতিয়া ইয়াত a equal 9b minus 4 লিখি দিছো মানে কিয় মই a ৰ মানটো 2 নম্বৰ সমীকৰণ বহুৱাম সেই কাৰণে মই প্ৰথমতে লিখি দিছো যে a ৰ মানটো মই 2 নম্বৰ সমীকৰণ বহুৱাই b ৰ মান ওলাই দিম a ৰ মান সমীকৰণ 2 বহুৱাই 2 নম্বৰ সমীকৰণটো আছে a minus 2b minus 3 equal 0 এর মান কিমান 9b minus 4 আৰু আছে 2b minus 3 equal 0 ইয়াত 9b minus 2b কিমান হ'ব 7b minus 4 minus 3 কিমান হ'ব minus 7 হেফালে নিলে হৈ যাব plus 7 minus 7 b equal কিমান ওলাল 7/7 মানে 1 নিশ্চয় বুজি পাইছা b equal পালো আমি 1 ঠিক আছে এতিয়া b যে 1 পালো b ৰ মানটো আমি ইয়াত বহাই দিও এতেকে a equal কিমান হ'ব এতেকে a equal 9b minus 4 একেবাৰে ইজি 9 into 1 minus 4 মানে 9 minus 4 equal 5 মানে a এর মান পালো 5 b এর মান পালো 1 থেকে a আৰু b এর মান 5 1 এটো হল এই প্রশ্নটোৰ সলিউশন